one, get one play all over. Next video is a Tamaka of a loy. So, if you don't have a of a poor loy, so. Hey guys, welcome to my YouTube channel, Developed BK. Aro ajome bortoman asu bortoman jekete mobile store Haribhanga. Aro mai apnalok agotai hoisu jekete mobile store jeta second hand mobile ahibo teta update to yar video jogare didim. To ajo bot mobile aise ibilak mobile sok iPhone ase, iPhone XP 1 2 3 4 5 bot dinar iPhone ase. To ibilak mobile or update to eta amak dokanor malike didibo. To eta taken mobile didok update to. Hi guys, this is our iPhone. I posted a good video, but I have to update the iPhone. I have OnePlus. But here is the first. OnePlus is the first. So I have OnePlus. So I have OnePlus. OnePlus Nord C to light. So you have to buy it. So you have to buy it. So you have to buy it. This is a free iPhone. iPhone 6 is our hatot 6 is our 2 piece ase bortoman 16 aru 32 GB bortoman ekhini ase aru logote dam bila ami ama comment korbo dam bila ami comment koi dim pura ekdom kom range ta aijebo aru ekdom kom range motamoti dhora to 12000 er upor ta 12000 aijebo aru aru normal android phone ebla bohot ase dekhibole baisu android phone bohot ase to android phone apn loge efalo pura dekhai dok ba details kini di dok Android phone pass the head of Note 4 is Note 4 to a size at the photo at IJO, would I don't tip 4 GB and 64 storage, say, the echo problem as silo, camera quality, don't tip to say, echo problem of above. As Amar C live in Pabobni, Eto Amar pass at the photo at IJO, C live in Eto Amar at the Judilogai temper over fit by Jibo, pass at the photo at IJO, egg don't tip top condition, the echo problem is 6 month or in Tibabo. Our logote is Amar. Y2 is about 4 GB, 64 GB ROM. It is about 6 months. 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 It is about Redmi 7 is about 6500. It is about brand new. It is about 6000 free. It is about seal pack. It is about 6000 free. It is about 6000 free. It is about 6000 free. It is about 6000 এটো আপনা 18000 টাকা আইবো এটো নেট 25000 আছে 6 GB রেম 128 GB ইন্টারনাল আইজবো তো এটো 18000 টাকা আইজবো বোটা মোবাইল আমি লগ দেখালো আর কিবা 5G এর কিবা আছে নাকি 5G মোবাইল 5G আইবো আমার 1120 5G 1120 সক একদম ব্র্যান্ড নিউ কন্ডিশনর তো এটো কিবা ডিটেইলস এটো 8 মান্থ ওয়ারেন্টি পাবো তো সিল প্যাক পুরা বক্স প্যাকিং পাইজবো তো এত প্রবলেম না পাবো টিপ টপ কন্ডিশন এটো আপনা 8500 টাকা দাইজবো একদম আৰু গাইছ মই আগৰ ভিডিঅ'ত কৈছো মোৰ ভিডিঅ'টো যদি আপোনাৰ ফুল ওয়াচ টিপ ৰক ভিডিঅ'টো সেই ইয়াৰ কিবা মোবাইল বা কিবা নিবা হে তো ডিসকাউণ্ট কৈছিলে বহুতখিনি ডিসকাউণ্ট হ'ব তো খালি কৈ দিলে হল বোলে মই ভিডিঅ'টো সেই মোবাইল নিবা আছো বা কিবা নিবা আছো বৰ কৈ দিলে হল বহুতখিনি ডিসকাউণ্ট নিজিব আৰু প্ৰত্যেকটা মোবাইলৰ লগত আপুনি কৈছিল ডাটা কেবল ডাল ফ্রি হ'ব তো হেতু আপুনি জনাই দিয়া আপুনি জনাই দিব পাৰে সব মোবাইলৰ কেবল পাই যাব আমাৰ কেবল আছে আইফোন হক এন্ড্ৰয়েড হক যিকোনো মোবাইল ললে এই কেবল ডাল আপোনালোকে ইয়াত ফ্রি পাব মানে কিছুমান ফোনত আপুনি কেবল ফ্রি পাব কিছুমানত চার্জার ফ্রি হ'ব মানে কিছুমান কেবল নাহে আমাৰ কোম্পানীৰ পৰা ধৰক আইফোনটো আইফোনৰ লগত কোনো ধৰণৰ চার্জার নাহে আৰু লগতে যদি আইফোন আমাৰ পৰা লৈ আইফোন 8 আছে আইফোন 6 আছে আৰু আইফোনটো যদি আমাৰ পৰা লৈ আইফোনৰ লগত এটা মোবাইল আৰু ফ্রি থাকিব আৰু এই ভিডিঅটোত মই আপোনালোকক কৈ আগৰ ভিডিঅটোত কৈছো বোলে নেক্সট ভিডিঅ যেতিয়া আহে এটা ধামাকা অফাৰ লৈ আহিম তো এই ভিডিঅটোত আমি সেই অফাৰটো লৈ আহিছো তো এই ভিডিঅৰ অফাৰটো কি হ'ব মানে বৰ্তমান অফাৰ আমাৰ কি কয় দোকানৰ বাৰ্থডে বুলি ক'লো ভাই বাৰ্থডেৰ আপোনাৰ ধামাকা অফাৰ থাকিব সেইটোতো আৰু আপোনাৰ জুলাই 26 তাৰিখ একদম ধামাকা অফাৰ দুদিন থাকিব আৰু সেই এই দুদিনত মানে একদম লাকি ড্ৰ হ'ব মানে যোনে আৰু মানে আৰু মোবাইলত শুনি এটা ভাল গিফ্ট পাব কিবা তো বৰ্তমান আৰু এটা আমি অফাৰ লৈছোঁ আইফোনৰ লগত অনলি অফাৰটো পাব বেলেগ ফোনৰ লগত সেই অফাৰটো আপুনি নাপাব
তো ফার্স্ট মই অফারটো কৈছো সাব অলপ আগতে কলো যে আইফোন আছে আইফোনৰ কিবা এটা অফাৰ আছে সেই বস্তুটো কোৱা নাই ভিডিঅটোৰ আগৰ পিনে কিন্তু এতিয়া আমি লাষ্ট পিনে কৈ আছো যে আইফোন যদি 8টো লয় তেতিয়াহ'লে এটা আপুনি ফোন পাব আইটেলৰ এইটোৰ এম আৰ পি আছে আপোনাৰ 1749 টকা মোবাইলটো দেখাই দিব আৰু 1749 টকাৰ এইটো এটা ফোন পাব আইফোনটোৰ লগত এটা 1700 দামী ফোন আপুনি ফ্ৰীত পাব আইফোনটো যদি আপুনি ভোগ কৰে তেতিয়াহ'লে আইফোনটোৰ লগত আপুনি এটা কি কয় এণ্ড্ৰইড কিপেড ফোন 12 ফোন ফ্ৰী পাই যাব আৰু লগতে আইফোন 6S এইটো 32 হয় তো এইটো যেতিয়া কম দামী সেইটো কাৰণে কম দামী ফোন পাব আপুনি 1000 টকাৰ দামী এটা হিৰ' 6i ফোন 600i ফোন এটা ফ্ৰী পাব এইটো আপোনাৰ 1000 টকা এইটো 12 ফোন হয় আৰু নেক্সট আপোনাৰ আইফোন 6S 32 আপোনাৰ এইটো 32GB তো এইটোৰ লগত আপুনি পাই যাব 1550 টকাৰ এটা ফোন ফ্ৰী এইটোৱে 12 ফোন এই তিনিটা লগত তিনিটা অফাৰ আছে আৰু লগতে এই ফোনটোৰ লগত একডাল আপুনি আৰু হেডফোনো ফ্ৰী পাই যাব এতিয়াতো গোটেইখিনি পাব বেটাৰী চাৰ্জাৰ গোটেইখিনি পাব তাৰ লগত একডাল আৰু হেডফোন আপুনি ফ্ৰী পাই যাব এইখিনি ধামাকা অফাৰ এই তিনিটা মোবাইলত ধামাকা অফাৰ বৰ্তমান চলি আছে যদি লাগে আপোনালোকে কমেণ্ট কৰক আৰু হাৰিভাঙা জেকেটি মোবাইল ষ্টোৰ টিহুটো হাৰিভাঙা ৰোডক লৈ আহক আৰু মোবাইলটো লৈ যাওক অফাৰটো পাই যাব বঢ়িয়া বঢ়িয়া অফাৰ চলি আছে আইফোন লওক আৰু লগতে আৰু এটা কিপেড ফোন ঘৰক লৈ যাওক যে আপালেও আপোনাৰ 1 বছৰ ৱাৰেণ্টি পাব 1 বছৰ 1 মাহ মানে কি আপোনাক যদিও এইটো মোবাইল ফ্ৰী দিছোঁ এইটো মোবাইলৰ লগত আপোনাৰ আৰু অফাৰ আছে এইটো ফোনৰ লগত এনে 12 মাহ আপোনালোকৰ ৱাৰেণ্টি পায় কিন্তু এইটোৰ লগত প্লাছ 1 মান্থ মানে কি 1 মাহ আৰু আপুনি বেছিকে পাব মানে 13 মাহ পাই যাব এইটোৰ লগত এইখিনি অফাৰ মানে 1 মাহ আমাৰ দোকানৰ পৰা এক্সট্ৰা এড কৰি দিয়া হৈছে নহয় এক্সট্ৰা নহয় এইটো কোম্পানীৰ পৰা এড কৰাই দিছে যে কোম্পানীৰ পৰা আৰু এটা অফাৰ আছে ৰিপ্লেচমেণ্ট অফাৰ এটা আছে ধৰক আপোনালোকৰ ফোন যদি 7 দিনৰ ভিতৰত বেয়া হৈ তেতিয়া মালটো ৰিপ্লেচ কৰি দিয়ে এতিয়া এই অফাৰ আছে এইটো ফোনত 111 দিনৰ ভিতৰত যদি মোবাইলৰ কিবা প্ৰব্লেম হয় তেতিয়াহ'লে আপোনাৰ ফোনটো ৰিপ্লেচ কৰি দিব মানে ফোনটো ৰিপেয়াৰিং কৰি কোম্পানী নপঠাই ডাইৰেক্ট মোবাইল এটা দি দিব নতুন সেইটো অফাৰ জড়িত ৰাখিব তো আইফোনৰ বেলা আপোনালোকৰ ৱাৰেণ্টি হিচাপে এটা ফোন 12 ফোনো পাই গ'ল তো আহক আৰু আইফোন লৈ যাওক প্ৰত্যেকটা মোবাইলৰ লগত এটা এটা কিপেড ফোন মানে ফ্ৰী আছে মানে বাই ওৱান গেট ওৱান ফ্ৰী বুলি ক'লেও ভুল নহয় আৰু আপোনালোকক ক'লে তো এই বাই ওৱান গেট ওৱান যিটো ফ্ৰী আছে সেই ফ্ৰীটো মাত্ৰ 5 দিনৰ বাবে আছে যেতিয়াৰ পৰা ভিডিঅ'টো আপলোড হ'ব তাৰ পৰা মাত্ৰ 5 দিনলৈকে এই অফাৰটো থাকিব তো সোনকালে আহক আৰু নিজৰ মন পচন্দৰ আইফোন আপোনালোকে ক্ৰয় কৰক মই আজি আপোনালোকক দেখাবলৈ মানে জেকেটে মোবাইল ষ্ট'ৰত যিটো নতুন নতুন এণ্ড্ৰইড হওক বা আইফোন হওক নতুন নতুন ষ্টক হৈছিল তো প্ৰত্যেকটা মোবাইলৰ ৰিভিউ আপোনালোকক দিলোঁ তো আজি ভিডিঅ'টোত এইখিনি আছিল যদি ভিডিঅ'টো চাই আপোনালোকে পটাপট আহি যাব আৰু আৰু নিজৰ মোবাইল আইফোন আপোনালোকে লৈ লওক পুৰা অফাৰত পাই যাব 25 তাৰিখলৈকে অফাৰ চলি থাকিব ভিডিঅ'টো চাগে কালি আপোনাৰ হ'ব 4টা বজাত কিন্তু 25 তাৰিখলৈ আহিব আজি ভিডিঅ'টো 20 তাৰিখ হয় ৰাতি হ'ল তো কালি আপোনালোকে পাই যাব কালিৰ পৰা অফাৰ চলিব 4টা বজাৰ পৰা নেক্সট 25 তাৰিখৰ 4টা বজালৈকে অফাৰ চলি থাকিব আহি যাওক আৰু মোবাইলটো লৈ যাওক